নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে অসমবাসীৰ ৰাজ্যৰ কাৰণে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ ৰেচন কাৰ্ডক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কৰিলে বৃহৎ ঘোষণা ৰেচন কাৰ্ড নতুনকৈ অনলাইনৰ মাধ্যমত আবেদন কৰিব পাৰিব আৰু পি এম কিষাণ যোজনাৰ ওঠৰ নংকৃষ্টি ধন ইতিমধ্যে তাৰিখটো ঘোষণা কৰিছে কিন্তু ওঠৰ নংকৃষ্টি ধন দিব ছয় হাজাৰ টকাকৈ কিন্তু এই ছয় হাজাৰ টকা কোনে কোনে লাভ কৰিব কেনেকৈ লাভ কৰিব সবিশেষ জানিব এইটো ভিডিঅ'ৰ মাধ্যমত আৰু অৰুণোদয় আঁচনি থ্ৰী পইণ্ট জিৰ'ক লৈ বৃহৎ ঘোষণা বন্ধু বান্ধৱীসকল অৰুণোদয় আঁচনি থ্ৰী পইণ্ট জিৰ' ক'ত আবেদন কৰিব লাগিব কিমান তাৰিখলৈকে আবেদন কৰি থাকিব পাৰিব আৰু নতুনকৈ আপডেট আহিছে অৰ্গনাইজেশ্যন থ্ৰী পইণ্ট জিৰ'ক লাগে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক আৰু ষ্টেপ বাই ষ্টেপ সকলোখিনি কথা বুজি লওক তলক ভিডিঅ'টো আৰম্ভ কৰোঁ আজিৰ প্ৰথমটো খবৰ হৈছে পি এম কিষাণক লৈ অৰ্থাৎ কৃষকসকলৰ বাবে বন্ধু বান্ধৱীসকল আপোনালোকে ইতিমধ্যে সকলোৱে গম পাইছে যে অহা অক্টোবৰৰ পাঁচ তাৰিখে পি এম কিষাণ সন্মান নিধি যোজনাৰ প্ৰথম কৃষ্টি ধন প্ৰেৰণ কৰিব কেন্দ্ৰীয় চৰকাৰে গতিকে যিসকল ষাণ সন্মান নিধি যোজনাৰ ওঠৰ নং কিস্তিৰ ধন ছয় হাজাৰ টকাকৈ কিন্তু এই ছয় হেজাৰ টকা কোনে কোনে লাভ কৰিব কোনে কোনে চাৰি হাজাৰ টকা লাভ কৰিব কোনে কোনে দুই হাজাৰ টকা লাভ কৰিব তাক লৈ এটা নতুন আপডেট আহিছে বন্ধু বান্ধৱীসকল যিসকল কৃষকে পূৰ্বৰ কৃষ্টিসমূহৰ পৰা বঞ্চিত আছিলে যেনেকৈ যদি দুটা ইনষ্টলমেণ্টৰ পৰা বঞ্চিত আছে তেনেহ'লে এতিয়াৰে এটা লৈ তিনিটা হ'ব আৰু তেওঁলোকক দিব ছয় হাজাৰ টকাকৈ আৰু যিসকলে পূৰ্বৰ এটাকৈ ইনষ্টলমেণ্টৰ পৰা বঞ্চিত আছিলে আৰু এতিয়াৰে এটা মিলাই অৰ্থাৎ দুটা ইনষ্টলমেণ্ট হ'ব তেওঁলোকক দিব চাৰি হাজাৰ টকাকৈ আৰু যিসকলে অকল এটা ইনষ্টলমেণ্ট অৰ্থাৎ ওঠৰ নং কিছুমান তেওঁলোকক কিন্তু দিব দুই হাজাৰ টকাকৈ কিন্তু তাৰ বাবে আপোনালোকে কাম কৰিব লাগিব বিশেষ কেইটামান আপডেট আহিছে যে আপোনালোকে যদি এজন যজ্ঞ কৃষক হয় তেনেহলে আপোনালোকে লাভ কৰিব ওঠৰ নংগৃষ্টিৰ ধনৰ দুই হাজাৰ টকা আৰু এই দুই হাজাৰ টকা অহা পাঁচ অক্টোবৰ তাৰিখে লাভ কৰিব কিন্তু কথাটো হল কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে সকলো ষ্টেটাছসমূহ চেক কৰিছে ধৰক ফিফটি পাৰ্চেণ্ট মানুহৰ এতিয়ালৈকে ই কে আই চিসমূহ কমপ্লিট কৰা নাই আৰু আধাৰ কাৰ্ডৰ লগত বেংক একাউণ্ট লিংক কৰা নাই আৰু কিছুমানৰ হয়তো লেণ্ড শ্বেডিংটো এতিয়ালৈকে আপডেট দিয়া নাই অৰ্থাৎ মাটিৰ জমাবন্দীটো আপডেট দিয়া নাই হয়তো তাৰ বাবে তেওঁলোকে কিন্তু ওঠৰ নং কৃষ্ি ধনৰ পৰা বঞ্চিত থাকিব বুলি ইতিমধ্যে ঘোষণা কৰিছে তাৰ বাবে নতুনকৈ আপডেট আহিছে যে হাতত মাত্ৰ কেইটামান দিনহে আছে অৰ্থাৎ অহা পাঁচ অক্টোবৰ তাৰিখৰ আগতে যদি আপোনালোকে নিজৰ বেনিফিচিয়েৰী ষ্টেটাছটো ঠিক কৰি লয় বা চেক কৰে যি যিখিনি ভুল হৈ আছে সেই যদি শুদৰণি কৰে তেনেহ'লে আপোনালোকে লাভ কৰিব ওঠৰ ধনৰ যি ছয় হেজাৰ টকা হওক দুই হেজাৰেই হওক বা চাৰি হেজাৰেই হওক আৰু বন্ধু বান্ধৱসকল পি এম কিষাণ সন্মান নিধি যোজনাক লৈ ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰিছে যে যদি আপোনালোকে অৰ্থাৎ কৃষকসকলে যদি কিবা অসুবিধাৰ সন্মুখীন হয় তেনেহ'লে তেওঁলোকক ওচৰ চুবুৰীয়া এগ্ৰিকালচাৰ অফিচৰ লগত যোগাযোগ কৰিবলৈ কৈছে অথবা হেল্পলাইন নম্বৰ আছে হেল্পলাইন নম্বৰৰ সৈতে আপোনালোকে যোগাযোগ কৰিব পাৰে নহ'লে আপোনালোকৰ ওচৰ চুবুৰীয়া চেচি চেণ্টাৰত গৈ আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ দি আপোনালোকে নিজৰ বেনিফিচিয়াৰ ষ্টেটাছটো চেক কৰি ল'ব আৰু তাতে আপোনালোকৰ সবিশেষ ডিটেইলছখিনি ওলাই আহিব যদি যদি আপোনালোকৰ তাতে কিবা ভুল হৈ আছে তেনেহ'লে আপোনালোকে অতি শীঘ্ৰেই অৰ্থাৎ আজিয়ে হওক বা কালিয়ে হওক আপোনালোকে কিন্তু এইখিনি কাম যিখিনি ভুল হৈছে সেইখিনি ঠিক কৰিব লাগিব আৰু ঠিক কৰাৰ পিছত কিন্তু আপোনালোকে ওঠৰ ন কি ধনটো লাভ কৰিব যদি আপোনালোকে এইখিনি কাম ওঠৰ ঊনৈছ ধন পোৱাৰ আগতে নকৰে তেনেহ'লে ওঠৰ ঊনৈ কিছি ধনৰ পৰা বঞ্চিত হৈ থাকিব বুলি ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰিছে আৰু কেন্দ্ৰীয় চৰকাৰে সকলো যোগ্য কৃষকসকলে আহ্বান জনাইছে যে তেওঁলোকে যাতে ই কেএচিসমূহ কমপ্লিট কৰে আৰু নিজৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ড কৰিব কৰে আৰু যদি বেংকৰ লগত আধাৰ কাৰ্ড লিংক কৰিবলৈ অসুবিধা হৈছে তেনেহ'লে আপোনালোকে নতুনকৈ আই পি বি অৰ্থাৎ ইণ্ডিয়ান প'ষ্ট পে'মেণ্ট বেংকত এটা একাউণ্ট খুলি ল'ব আৰু তাতে আপোনালোকৰ পি এম কিষাণ যোজনাত যিখিনি ধন পাব অৰ্থাৎ যিখিনি লেট হৈ থাকিলেও গোটেইখিনি ধন সোমাব আৰু বন্ধু বান্ধৱসকল পি এম কিষাণ সন্মান নিধি যোজনাক লৈ ইতিমধ্যেও কেইবাটাও নতুন আপডেট আহিছে গতিকে বন্ধু বান্ধৱসকল পি এম কিষাণ যোজনাক লৈ এইটো এটা ডাঙৰ আপডেট আহিছিলে যদি পি এম কিষাণ সন্মান নিধি যোজনাক লৈ কিবা সুধিবলগীয়া আছে আপোনালোকে মোক কমেণ্ট কৰিব মই নিশ্চয় ৰিপ্লাই দিবলৈ চেষ্টা কৰিম আৰু আজিৰ পৰৱৰ্তী খবৰটো হৈছে অৰুণোদয় আঁচনি থ্ৰী পইণ্ট জিৰক লৈসকল জিৰত অন্তৰ্ভুক্ত কৰিব যিসকলৰ ঘৰত ৰেচন কাৰ্ড আৰু আধাৰ কাৰ্ড আছে তেওঁলোকে নতুনকৈ অৰুণোদয় আশ্ৰণী থ্ৰী পইণ্ট জিৰ' আবেদন কৰিব পাৰিব কিন্তু অৰুণোদয় আচনী থ্ৰী পইণ্ট জিৰ' অনলাইনৰ মাধ্যমত আবেদনৰ কামটো নহব অৰ্থাৎ অফলাইনৰ মাধ্যমত হব কিন্তু অফলাইনৰ মাধ্যমত হলে আপোনালোকে কত আৰু কেনেকে কৰিব চাওক বন্ধু বান্ধৱীসকল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে ঘোষণা কৰিছে যে অৰুণোদয় শ্ৰণী থ্ৰী পইণ্ট জিৰ'ৰ আবেদনৰ কামটো আপোনালোকে হয়তো ডি চি ক'ডৰ যোগেদি কৰিব লাগিব নহ'লে আপোনালোকে গাঁও পঞ্চায়তৰ যোগেদি কৰিব লাগিব অথবা ব্লকৰ যোগেদি নতুনকৈ অৰুণোদয় শ্ৰেণী থ্ৰী পইণ্ট জিৰ'ৰ এখন ফৰ্ম পাব আৰু সেইখন ফৰ্ম লৈ আপোনালোকে নিৰ্দিষ্ট সময়ৰ ভিতৰত ফিল আপ কৰি নিজৰ নথি পত্ৰৰ সৈতে জমা দিব লাগিব আৰু জমা দিয়াৰ পিছত আপোনালোকক যদি যোগ্য হয় তেনেহ'লে অৰুণোদয় শ্রণী থ্ৰী পইণ্ট জিৰ'ত অন্তৰ্ভুক্ত কৰিব আৰু অন্তৰ্ভুক্ত কৰাৰ পিছত আপোনালোকক যি প্রতি মাহৰ দহ তাৰিখে বাৰশ পঞ্চাশ টকাকৈ সেই টকাটো দিব আপোনালোকক জানুৱাৰী মাহৰ দহ তাৰিখৰ পৰা অৰ্থাৎ যিসকলে নতুনকৈ অৰুণোদয় শ্ৰেণীৰ থ্ৰী পইণ্ট জিৰ' আবেদন কৰিব তেওঁলোকে কিন্তু অহা জানুৱাৰী মাহৰ দহ তাৰিখৰ পৰা লাভ কৰিব বাৰশ পঞ্চাশ টকাকৈ আৰু আহিবলগীয়া সময়ত কিন্তু এই টকা বৃদ্ধিও কৰিব পাৰে গতিকে যিসকলে আবেদন কৰিব তেওঁলোকৰ বাবে এটা ভাল খবৰ আৰু যিসকলে পূৰ্বৰ পৰাই অৰুণোদয় শ্ৰেণীৰ ধনসমূহ পাইছিলে তেওঁলোকেও নতুনকৈ উৰুণোদয় শ্ৰেণী থ্ৰী পইণ্ট জিৰ' আবেদন কৰিব লাগিব কাৰণ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে ঘোষণা কৰিছে যে বহুত হিতাধিকাৰী আছে যিসকল যজ্ঞ নহয় তেওঁলোকেও উৰুণোদয় আশ্ৰে ধনসমূহ পাইছিলে আৰু তেওঁলোকেও নতুনকৈ আবেদন কৰিব লাগিব যিসকল যোগ্য় হব তেওঁলোকক অন্তৰ্ভুক্ত কৰিব আৰু যিসকল অযোগ্য হব তেওঁলোকক কিন্তু নামসমূহক কৰ্তন কৰিব কাৰণ যেতিয়া তেওঁলোকে উন্নয়শ্ৰণিৰ আবেদন কৰিছিলে তেতিয়া তেওঁলোকৰ ৰেচন কাৰ্ড নাছিলে বা আধাৰ কাৰ্ড নাছিলে বা তেতিয়া তেওঁলোকৰ ঘৰত চৰকাৰী চাকৰিও নাছিলে বা অযোগ্য ব্যক্তিও কিন্তু তেতিয়া পাইছিলে কিন্তু এতিয়াৰ ক্ষেত্ৰতো নহ'ব কাৰণ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে যে পূৰ্বৰ যিসমূহ পাইছিলে তেওঁলোকে যদি তেওঁলোকৰ ঘৰত যদি এতিয়া চৰকাৰী চাকৰি আছে তেওঁলোকৰ নামসমূহ কৰ্তন কৰিব বা যদি কাৰোবাৰ ঘৰত ৰেচন কাৰ্ড নাই তেতিয়াহ'লে তেওঁলোকৰ নামসমূহ কৰ্তন কৰিব অৰ্থাৎ লাখ লাখ পৰিয়ালৰ নাম কৰ্তন কৰিব অৰুণোদয় পৰা গতিকে বন্ধু বান্ধৱীসকল যিসকলে নতুনকৈ অৰুণোদয় আঁচনি আবেদন কৰিব বা অৰ্থাৎ থ্ৰী পইণ্ট জিৰ' তেওঁলোকে যজ্ঞ হ'ব লাগিব পোন প্ৰথমতে যদি যজ্ঞ হয় তেনেহ'লে তেওঁলোকক অৰুণোদয় আঁচনি থ্ৰী পইণ্ট জিৰ'ত অন্তৰ্ভুক্ত কৰিব আৰু বন্ধু বান্ধৱসকল অৰুণোদয় আঁচনি থ্ৰী পইণ্ট জিৰ' ফৰ্মখন কেনেকৈ ফিল আপ কৰিব লাগিব মই মই অতি শীঘ্ৰেই ভিডিঅ' এটা বনাই আপোনালোকৰ মাজত আগবঢ়াম আপোনালোকে সেই ভিডিঅ'টো চাই ল'ব আৰু অৰুণোদয় আঁচনি থ্ৰী পইণ্ট জিৰ'ক লৈ কিন্তু দুই এদিনতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ডাঙৰ ঘোষণা কৰিব তাৰ বাবে আপোনালোকে এই চেনেলটোৰ লগত জড়িত হৈ থাকিব আৰু সবিশেষ আপডেটসমূহ পাই থাকিব আৰু বন্ধুতসকল যিসকলে নতুনকৈ অৰুণোদয় আঁচনি থ্ৰী পইণ্ট জিৰ' আবেদন কৰিব তেওঁলোকে তেওঁলোকৰ নিজৰ নথি পত্ৰখিনি যেতিয়া আবেদন কৰিব সেইটো সময়ত কিন্তু ভালকৈ দিব লাগিব বা শুদ্ধকৈ শুদৰণিকৈ দিব লাগিব কাৰণ ইতিমধ্যে ঘোষণা কৰিছে যে যি সকলৰ বেংক একাউণ্টৰ লগত নামসমূহ মেচ নহব বা আধাৰ কাৰ্ডৰ লগত ৰেচন কাৰ্ডৰ নামসমূহ মেচ নহব তেওঁলোকে যদিও আবেদন কৰে আহিবলগীয়া সময়ত কিন্তু তেওঁলোকৰ অৰুণোদয় আঁচনি থ্ৰী পইণ্ট জিৰ'ত লিষ্টখনত নাম নাহিব গতিকে বন্ধু বান্ধৱীসকল আপোনালোকৰ হাতত মাত্ৰ কেইটামান দিনহে আছে অৰ্থাৎ নিৰ্দিষ্ট এটা সময় দিছে যিখন ফৰ্ম আপোনালোকক দিব তাতে আপোনালোকক কৈ দিব কিমান তাৰিখৰ পৰা কিমান তাৰিখলৈকে আবেদনৰ ডেটটো থাকিব গতিকে আপোনালোকে সেই ভিত সেইটোৰ ভিতৰতে আপোনালোকে আবেদন কৰিব কিন্তু তাৰ আগতে নিজৰ নথি পত্ৰখিনি এবাৰ ঠিক কৰি ল'ব কাৰণ যাতে আপোনালোকৰ কোনো ধৰণৰ সমস্যা নহয় আৰু যাতে অৰুণোদয় আঁচনি থ্ৰী পইণ্ট জিৰ'ৰ পৰা আপোনালোকৰ যদি যোগ্য হয় তেনেহ'লে বঞ্চিত নহয় কাৰণ অনুদয় আঁচনি থ্ৰী পইণ্ট জিৰ' এতিয়া আবেদন হৈছে আকৌ অৰুণোদয় আঁচনি ফ'ৰ পইণ্ট জিৰ' কেতিয়াবা আবেদন হয় তাৰ বাবে আপোনালোকে যেতিয়া আবেদন কৰিব তাৰ আগতে নিজৰ নথি পত্ৰসমূহ শুদ্ধকৈ ভালকৈ দুবাৰ চেক কৰি আপোনালোকে জমা দিব আৰু অৰুণোদাসী থ্ৰী পইণ্ট জিৰ'ক লৈ যদি কিবা সুধিবলগীয়া আছে আপোনালোকে মোক কমেণ্ট কৰিব মই নিশ্চয় ৰিপিলাই দিবলৈ চেষ্টা কৰিম আৰু আজিৰ পৰৱৰ্তী খবৰটো হৈছে ৰেচন কাৰ্ডক লৈ ৰেচন কাৰ্ডক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিলে বৃহৎ ঘোষণা বন্ধু বান্ধৱীসকল যিসকলে নতুনকৈ ৰেচন কাৰ্ড আবেদন কৰিব তেওঁলোকৰ বাবে সুখবৰ কাৰণ ৰাজ্যত ইতিমধ্যে ৰেচন কাৰ্ডৰ আবেদনৰ প্ৰক্ৰিয়াটো আৰম্ভ হৈ গৈছে যিসকলে এতিয়ালৈকে আবেদন কৰা নাই তেওঁলোকে অতি শীঘ্ৰেই ৰেচন কাৰ্ড আবেদন কৰক কাৰণ হাতত মাত্ৰ কেইটামান দিনহে আছে আৰু ৰাজ্যত নতুনকৈ ঊনৈশ লাখ বিৰান্নব্বৈ হাজাৰ এশ সাতষষ্ঠি গৰাকী লোকক বা ব্যক্তিক নতুনকৈ ৰেচন কাৰ্ড প্ৰদান কৰিব ৰাজ্য চৰকাৰে অৰ্থাৎ যিসকলৰ ঘৰত ৰেচন কাৰ্ড নাই দুখীয়া দৰিদ্ৰ পৰিয়াল তেওঁলোকক দিব ৰেচন কাৰ্ড আৰু ৰেচন কাৰ্ড আবেদনৰ প্ৰক্ৰিয়াটো ইতিমধ্যে আৰম্ভ হৈ গৈছে ঊনৈছ ছেপ্টেম্বৰৰ পৰা পোন্ধৰ অক্টোবৰ তাৰিখৰ ভিতৰত আপোনালোকে নতুনকৈ ৰেচন কাৰ্ড আবেদন কৰিব লাগিব অৰ্থাৎ যিসকলে এতিয়ালৈকে আবেদন কৰা নাই ৰেচন কাৰ্ডৰ বাবে তেওঁলোকৰ বাবে সুখবৰ। হাতত মাত্ৰ কেইটামান দিনহে আছে। পোন্ধৰ অক্টোবৰ তাৰিখৰ আগতে আপোনালোকে ৰেচন কাৰ্ড আবেদন কৰিব লাগিব। কাৰণ আপোনালোকে যেতিয়া ৰেচন কাৰ্ড আবেদন কৰিব তাৰ পিছত আপোনালোকক আকৌ অৰুণোদয় আঁচনি three point zero ৰ বাবে আবেদনৰ প্ৰক্ৰিয়াটো আৰম্ভ হৈ গৈছে। আপোনালোকে ৰেচন কাৰ্ড পোৱাৰ পিছত আপোনালোকেও নতুনকৈ অৰুণোদয় আঁচনি three point zero আবেদন কৰিব পাৰিব। ড হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে যে যিসকলে দৰিদ্ৰ পৰিয়ালে অৰুণোদয় আনিৰ অন্তৰ্ভুক্ত হোৱা নাই হয়তো কাৰোবাৰ ঘৰত এতিয়ালৈকে ৰেচন কাৰ্ডে নাই গতিকে তেওঁলোকক পোন প্ৰথমতে দিব ৰেচন কাৰ্ড আৰু ৰেচন কাৰ্ড দিয়াৰ পিছত তেওঁলোকক নতুনকৈ অৰুণোদয় আচ্ৰনী থ্ৰী পইণ্ট জিৰ অন্তৰ্ভুক্ত কৰিব বুলি ইতিমধ্যে ঘোষণা কৰিছে গতিকে বন্ধু বান্ধৱীসকল যিসকলে নতুনকৈ ৰেচন কাৰ্ড আবেদন কৰিব তেওঁলোকৰ বাবে সুখবৰ চাওক বুলিয়ে নহয় বা বিনামূলীয়া চাউল বুলিয়ে নহয় ৰেচন কাৰ্ড থাকিলে চৰকাৰে বহুতো সা সুবিধা লাভ কৰিব যেনেকৈ আপোনালোকৰ চৰকাৰী ঘৰ লাভ কৰিব পি এম কিষাণ লাভ কৰিব বা আপোনালোকৰ চৰকাৰী টয়লেটেই হওক বা গেছ চিলিণ্ডাৰে হওক বা চৰকাৰী বহুতো সা সুবিধা বিনামূলীয়া চিকিৎসা সেৱাও লাভ কৰিব গতিকে যিসকলে এতিয়ালৈকে ৰেচন কাৰ্ডৰ বাবে আবেদন কৰা নাই বা যোগ্য নহয় যোগ্য হোৱাৰ পিছতো তেওঁলোকে অতি শীঘ্ৰে আবেদন কৰক পোন্ধৰ অক্টোবৰৰ তাৰিখৰ আগতে আৰু ৰেচন কাৰ্ডক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে ডাঙৰ ঘোষণা কৰিছে যে বছৰি চাৰি লাখ টকাতকৈ আয় যিসকলৰ কম হ'ব তেওঁলোককো নতুনকৈ ৰেচন কাৰ্ড প্ৰদান কৰিব অৰ্থাৎ পূৰ্বতেতো আছিলে আপোনাৰ মাত্ৰ দুই লাখ টকা আৰু এতিয়া বহাই দিছে চাৰি লাখ টকা অৰ্থাৎ যিসকলৰ চাৰি লাখ টকাৰ আয় কম আছে তেওঁলোকক নতুনকৈ ৰেচন কাৰ্ড দিয়া আৰম্ভ কৰিব আৰু যিসকলে নতুনকৈ ৰেচন কাৰ্ড আবেদন কৰিব তেওঁলোকক জিলা কৰিব ৰেচন কাৰ্ড আৰু ৰেচন কাৰ্ড আবেদন কৰিব হলে আপোনালোকৰ আধাৰ কাৰ্ড প্ৰয়োজন হ'ব অৰ্থাৎ আপোনালোকে যিখিনি ব্য়ক্তিৰ অন্তৰ্ভুক্ত কৰিব বিচাৰিছে সকলোৰে আধাৰ কাৰ্ড লাগিব এ ভোটাৰ কাৰ্ড বা যিকোনো এটা আইডি প্ৰুফ দিব এড্ৰেছ প্ৰুফ দিব অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব ফটো লাগিব আৰু ফৰ্ম চি আপোনালোকে ধুনীয়াকে ফিল আপ কৰাৰ পিছত আপোনালোকৰ বেংক একাউণ্ট নম্বৰ লাগিব বেংক একাউণ্ট নম্বৰ সকলোৰে নালাগে যিজন মহিলাৰ নামত বা যিজন পুৰুষৰ নামত আপোনালোকে হেড থাকিব তেওঁৰ নামত বেংক একাউণ্ট লাগিব আৰু বাকীখিনিৰ কিন্তু নালাগে আৰু যদি এইখিনি নথি পত্ৰ আছে তেনেহ'লে আপোনালোকে নতুনকৈ ৰেচন কাৰ্ড লাভ কৰিব আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে ৰেচন কাৰ্ডক লৈ কেইবাটাও বৃহৎ আপডেট কৰিছে যদি বন্ধু বান্ধৱসকল ৰেচন কাৰ্ডক লৈ কিবা সুধিবলগীয়া আছে আপোনালোকে মোক কমেণ্ট কৰিব মই নিশ্চয় ৰিপ্লাই দিবলৈ চেষ্টা কৰিম গতিকে বন্ধু বান্ধৱীসকল আজি আছিলে এইটো এটা ইনফৰমেটিভ ভিডিঅ' আৰু গুৰুত্বপূৰ্ণ খবৰ ভিডিঅ'টো চাই কেনেকুৱা পালে যদি ভাল পালে চেনেলটো নতুনকৈ আছে চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু কিবা সুধিবলগীয়া থাকিলে আপোনালোকে মোক কমেণ্ট কৰিব মই নিশ্চয় ৰিপ্লাই দিবলৈ চেষ্টা কৰিম আৰু এই ভিডিঅ'টো আপোনালোকে সকলোৰ মাজতে শ্বেয়াৰ কৰক কাৰণ এই আপডেটটো বা এই ভিডিঅ'টো সকলোৱে জনাতো উচিত বা চোৱাটো উচিত আৰু এই ভিডিঅ'টো আপোনালোকে ক'ৰ ক'ৰ পৰা চাই আছে আপোনালোকে কমেণ্ট কৰি জনাব ধন্যবাদ জয় অসম